বৰপেটা জিলাৰ বাঘবৰ সমষ্টিৰ ৰামাপাৰা চৰ সোণাবুৰী সেৱৰা পথাৰ ৰৌমাৰী চাপৰি পথাৰ বাঘবৰ গাঁও পঞ্চায়ত চৰ এলেকাৰ দুৰ্গম ঠাইত চিলড্ৰেন ৱেলফেয়াৰ ছচাইটিয়ে দুখীয়া নিচলা মানুহক ঘৰে ঘৰে গৈ চাউল দালিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰে। আৰু চিলড্ৰেন ৱেলফেয়াৰ ছচাইটিৰ মুখ্য উপদেষ্টা লুৎফুৰ ৰহমান আৰু উপদেষ্টা ক্ৰমে শামসুল হক আব্দুল আজিজৰ উপস্থিতিত চৰ এলেকাত মানুহৰ মাজত এই সামগ্ৰী বিতৰণ কৰা হয়। চৰৰ মানুহক কৰোণা ভাইৰাছৰ পৰা কেনেকৈ হাত সাৰিব পাৰি সেই বিষয়েও পৰামৰ্শ দিয়ে ব্যক্তিকেইজনে। মন্দিয়াৰ পৰা উসমান গনি ৰিপৰ্ট, নামনি অসম নিউজ।